So guys, as we have bohot din bisor video banalo aru actually mor agore 3ta 4ta man vlog ase dibo para nai aru etia moi college ot jai asu actually main kotha du hol kind master r karone moi video tu dibo para nai jehetu moi mobile r edit koru aru kind master tu etia notun update version tu ahar pray mane video editing korba nora hoi asu to এইটো কাৰণে কি হ'ব এতিয়া একো চলিউশ্যনে বিচাৰিব পৰা নাই গাইছ আপোনালোকে যদি কিবা চলিউশ্যন আছে আপোনাৰ হাতত তেনেহ'লে প্লিজ ক'বা আৰু কোনোবা আপোনালোকৰ কোনোবা হাতত যদি পুৰণি কাইন মাষ্টাৰটো আছে তেনেহ'লে প্লিজ ক'বা মোক মই আপোনালোকৰ পৰা জেণ্ডাৰ বা কিবা এটা কৰি লৈ ল'ম আপোনালোকৰ বহুত ব্লেক ছফ্টৱেৰ আছে কিন্তু ব্লেক ছফ্টৱেৰ কাইন মাষ্টাৰৰ নিচিনা ভাল ছফ্টৱেৰ সেনেকুৱা নাই কাইন মাষ্টাৰত মানে চিনেমেটিক্সত গিলা দিবা ভাল আৰু ভিডিঅ'গিলা মানে কাটা কাটি কৰিবা ভাল যিহেতু মই মটৰ ব্লগিং কৰোঁ আৰু মটৰ ব্লগিঙত বেছি কাটা কুটা কৰা হয় আৰু চিনেমেটিক্সত গিলা মানে দিবা ভাল আৰু তাতে আৰু ট্ৰেঞ্চলেশ্যন আৰু বেকগ্ৰাউণ্ড মিউজিক কিবা ইফেক্ট চিফেক্ট গিলা দিবা ভাল আৰু বেলেগ ছফ্টৱেৰ গিলাত ইমান সেনেকৈ ভাল নালাগে মোক কাইন মাষ্টাৰৰ নিচিনা সেনেকৈ ভাল ছফ্টৱেৰ সেনেকৈ মই পোৱা নাই আৰু আগৰ 3টা 4টামান ব্লগ মই ইনচৰ্টতে এডিট কৰি নাই দিছোঁ এনেই চিম্পলকৈ কিন্তু তাতে চিনেমেটিক্সত গিলা ভালকৈ দিব পৰা নাই So hello everyone, this is DKB and welcome back to my YouTube channel. আশা কৰোঁ গাইজ সবেই ভালে আছে আৰু মই এতিয়া কলেজ যাই আছোঁ আৰু যিহেতু মোৰ অলপমান লেট হৈ আছে সেইটো কাৰণে অলপমান দৌৰত যাই আছোঁ ক্লাচ আছিল 8টা বজাৰ পৰা কিন্তু এতিয়া টাইম হ'ল 8টা 10 এখন নাই 20 মিনিটমান লেট হ'ব আৰু যিহেতু এনেও ক্লাছ এনেও 20 মিনিটমান লেট কৰি হয় ইমান টাইমতো ক্লাছ নহয় আৰু গাইছে এইকেইদিন মানে মই টাইমে বনাই একদম মানে ব্লগিং ব্লগ শ্লগ বনাবৰ কাৰণে টাইমে বনাই আৰু তাৰ লগতে ভিডিঅ' এডিটিঙো কৰিবৰ টাইম পোৱা নাই আৰু তাৰ লগতে কাইন মাষ্টাৰ হৈছে বৰবাদ তো কি হ'ব এতিয়া তো কাৰোবাৰ লগত যদি কাইন মাষ্টাৰটো আছে তেনেহ'লে প্লিজ কমেণ্ট কৰিবি ক'বা গাইছ মানে যদি কাইন মাষ্টাৰটোক চলি আছে এতিয়া কাৰোবাৰ চলি আছে বোলে কাইন মাষ্টাৰটো পংকজ দাৰো বোলে চলি আছে মই পংকজ দাক সুধিছিলোঁ কল কৰি কিনে দাৰ বোলে চলি আছে খালি মোৰহে কিবা হ'ল আৰু জ্যোতিৰ্ময় দাৰ বোলে চলা নাই মানে মোৰ লগৰ কেইটামানমান আছে তাহাৰ বোলে চলা নাই আৰু প্ৰাঞ্জিতকো মানে ইনষ্টল কৰিবৰ কাৰণে দি আছিলোঁ যিহেতু বহুত স্মাৰ্ট প্ৰাঞ্জিতও মানে ইনষ্টল কৰিব পৰা নাই একদিন এতিয়া জেগাতে মানে মই একদিন বৰল কামত আছিল এইখিনিতে বিহুত থাকিব পৰা নাছিলোঁ তো এতিয়া জেগাটো আহি পেলাই মোৰ সেইটাই মনত পৰে বৰণ কামৰাটো এনেকৈ বাইক চলাই যাই আছিলোঁ তাতে আজকাকৈ আহি কিনে খেৰাতে কামৰাই দিছে আৰু স্পীডত চলালে কি হয় মানে যিহেতু মই মোবাইলত মটৰ ব্লগ কৰি আছোঁ না মোবাইলটো মানে ষ্টেবিলাইজটো কম হয় আৰু লৰি থাকে মানে মোবাইলটো স্পীডত চলালে 40-50 মিনিটত আৰামচে ভাল আৰু মোবাইলতে মটৰ ব্লগ কৰিব একদম মজা কি ক'ম আৰু ট্ৰাকৰ লাইন লাগি গৈছে আৰু গাইজ কেইদিনমান আগতে মানে 2 দিনমান আগতে একদম নন ষ্টপ বৰষুণ দি আছিল 10 দিনমান আৰু যোৱাকালিৰ পৰা মানে বহুত গৰম দিছে গৰম হৈ আছে লাহে লাহে আৰু যিহেতু বানপানী হৈছিল সেইটো গৰমটো হ'বও লাগে বানপানী হোৱাৰ কাৰণে আৰু বহুতৰে খৰচৰ মানে ভাঙি গৈছে অৱস্থা বেয়া হৈছে তো সেইটো কাৰণে গৰু দিয়াটো ভালে হৈছে মোৰ কাৰণে কিন্তু গৰমটো বহুত বেছি হৈছে চাইটি যাব লাগিব একচুৱেলি মোৰ মানে কম্পিউটাৰ ক্লাছ আছে 8টা বজাত কিন্তু অলপমান লেট হ'ল আজি তাৰপিছত কলেজতো ক্লাছ আছে
কমিউটাৰ ক্লাছ পিছত মই ডাইৰেক্ট কলেজ যাম মানে সেইটো মানে একেবাৰে কলেজ ইউনিফৰ্মতে ওলাই আছোঁ আৰু আজি হৈছে ফ্ৰাইডে কিন্তু আজি কেই তাৰিখ হ'ল পাহৰি থাকিলোঁ আৰু গাইছ আজি ভিডিঅ'টো এতিয়া শেষ কৰি দিলোঁ আৰু বেছি দীঘল কৰি নিদিলোঁ আৰু যিহেতু মোৰ আগৰে বহুতকেইটা ব্লগ এডিট কৰিব বাকী আছে আৰু আজি এনেই আপডেট নিচিনা ভিডিঅ'টো আৰু আজি এনেই আপডেট নিচিনা ভিডিঅ'টো দিলোঁ আৰু এইফালে প্ৰাণজিৎ আজি এনে আহি যা হা গৰম লাগিছে নেকি বহুত গৰম গাইছা যে প্ৰাণজিতৰ বোলে ফাটি গেল এই সৰু মানুহ তাই দৰিত টেং না দিতে ফাটি গেল ৰোগা চাজে ভিডিঅ'টো এতিয়া শেষ কৰি দিলোঁ ভিডিঅ'টো চাই যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিবা কমেণ্ট কৰিবা আৰু যদি নতুন তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰিবা তেনেহ'লে বাইবাই গাইছ লগ পাম নতুন এটা ভিডিঅ'ৰ লগত নতুন এটা জেগাৰ লগত বাই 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 ঐ কিবা এটা কৈ দি কিবা এটা কৈ দি